Guys, I have done the glorious for me. Glorious for me. Glorious, guys. So, hello, guys. Welcome back to my YouTube channel, Assam Rockstar. So, guys, as a vlog. তো কি হবলৈ গৈছে আপোনালোকে নিশ্চয় গম পাইছে টাইটেল এণ্ড থাম্বনেইল চাই। সো গাইজ, আজি আমি লগ ধৰিবলৈ গৈছোঁ UK07 ৰাইডাৰ আৰু আমাৰ বিকাশ দাক, মানে আমাৰ নেক্সট লেভেল টীম সকলোকে আজি লগ ধৰিবলৈ গৈছোঁ। সো গাইজ, আজিৰ ব্লগটা একদম ধামাকা হ'বলৈ গৈছে। সো আশা কৰিছোঁ আজিৰ ব্লগটো আপোনালোকে চাই ভাল পাব। সো গাইজ, এই নামটো আপোনালোকে চাৰ্চ কৰি ছাবস্ক্ৰাইব কৰি দিয়ক এতিয়াই। সো গাইজ, আমি ওলাইছোঁ যাবলৈ। আই হোপ আজিৰ ব্লগটো আপোনালোকে চাই পেলাই ভাল পাব। সো গাইজ, এই আমি যাব ওলাইছোঁ আৰু কেনে এক্সাইটেড UK07 লগ কৰিবলৈ। আজি ফার্স্ট টাইম দেখা পাম, টু বুম এক্সাইটেড হৈছো। সো গাইজ, আজি বুম এক্সাইটেড আমি। আসাম রকস্টার সাবস্ক্রাইব কৰি দিব। সো ইয়েস গাইজ, আসাম রকস্টার সাবস্ক্রাইব কৰি দিব সকলোৱে। সো ইয়া আৰু বিকাশ দা আৰু UK07 ৰাইডাৰত আহি পালে। চ' আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে ভিডিঅ'টো চাই দেখিম। চ' ফুলি এক্সাইটেড হৈ গৈছে। আমার
আগুৱাই যাই গৈছে যিমানখিনি আমাৰ খাদ্য সামগ্ৰীবিলাক কি আমাৰ অসমৰ বস্তুখিনি বাহিৰত দিবলৈ এক্সপৰ্ট থেংক ইউ সো মাছ আজিৰ ভিডিঅ'টো ইয়ালৈকে চোৱাৰ বাবে। আৰু আজিৰ ব্লগটো আপোনালোকে যদি চাই ভাল পাইছে প্লিজ লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। চ' গাইজ, আজি আপোনালোকক সকলোকে দেখালোঁ UK07 ৰাইডাৰ বিকাশ দা আৰু নেক্সট লেভেল ফেমিলি সকলোকে দেখাবলৈ চেষ্টা কৰিলোঁ। চ' আপোনালোকে ব্লগটো যদি ভাল পাইছে চ' এয়া লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। চ' আকৌ আপোনালোকক লগ পাম এটা নতুন ভিডিঅ'লৈ। চ' আজিলৈ ইমানে, বাই বাই, জয় অসম, জয় হোক।